হেল্ল' গাইছ নমস্কাৰ সকলোকে এই কেইজনমানে সুধি আছে মানে যিসকলে এছ আই দি বুলি ভাবিছে তেখেতে কমেণ্ট কৰি আছে মানে যে এছ আই মেডিকেলৰ ওপৰত এটা ভিডিঅ' বনাওঁ এছ আই মেডিকেলত মানে কি কি চেক কৰে বা কেনেকুৱা সকলোৱে ক'লে এছ আই মেডিকেলত বৰ এটা মানে ইমান চেক নকৰে মই নিজে ইউ বি এছ আই মই ফিজিকেল পাছ কৰাৰ পিছত লগে লগে মোৰ মানে মেডিকেল হৈ গৈছে মানে কি এছ আই ৰানিং ৰানিং কৰাৰ পিছত অলপ ৰেষ্ট দিছে যথেষ্টখিনি ৰেষ্ট দিছে বাৰু সকলোখিনিক দৌৰাই লৈছে আৰু কাৰণ বিশজন দুজনকৈ গ্ৰুপ কৰিছিলে মই জন বীজন দুজনকৈ গ্ৰুপ কৰাৰ পিছত চবকে ৰানিং কৰাই আৰু ৰানিং কৰাৰ পিছত লং জাম্প কৰাই মানে লং লং জাম্পটো অলপ টাইম দিয়ে মাজতে আপোনালোকে চিন্তা কৰিব নালাগে যথেষ্টখিনি আপোনালোকে পূৰা ৰিফ্ৰেছ হৈ পিনে যেনেকৈ ৰানিং কৰাৰ আগত যেনেকুৱা এনাৰ্জি থাকে তেনেকুৱা হৈ যায় ইমান ইমান টাইম পায় গতিকে ধুনীয়াকৈ এক্সিলেণ্ট মাৰিব পাৰে আপোনাৰ যদি এক্সিলেণ্ট এনেকৈ মাৰি থাকে ফিল্ডত গৈ আপোনাৰ অট'মেটিক আহিয়ে টেবুলি থাকে আৰু গ্ৰুপত ময়ে এক্সিলেণ্ট মাৰিছোঁ মোৰ বিজজন গ্ৰুপৰ ভিতৰত মই বিজাম এই গ্ৰুপৰ ভিতৰত ময়ে হাইষ্ট মত পাইছোঁ কাৰণ লং জাম্প লং লং জাম্প ময়ে এক্সেল মাৰিছোঁ গ্ৰুপত গতিকে গাইজ আপোনালোকে চিন্তা কৰিব নালাগে ইমান কিবা নহয় তাৰপিছত মানে আমাক মেডিকেল কৰিবলৈ লৈ গ'ল মানে বেছ আকৌ বীজজন বীতজন গ্ৰুপক এক্সট্ৰাকৈ মানে এটা বীজজন লৈ গ'ল তাৰপিছত আমাৰ বিজজন গ্ৰুপটোক লৈ যায় মানে ঠিক তেনেকৈ নিজৰ নিজৰ গ্ৰুপটোক লৈ যায় আৰু এই বীজজন মানে মেডিকেল কোনোবাই মানে মেডিকেল আনফিট প্ৰায় কমেই লগ পালোঁ প্ৰায় মানে মোৰ জনাতো মই এজনকহে চিনি পালোঁ যে তেখেত মানে চকুত চকু প্ৰব্লেম মানে কি ডিচটেঞ্চ বিজন যোনটো বিছ ফুটমানৰ পৰা দূৰত চাব লাগে সেই বিছ ফুটমান য'ত তেখেতৰ মানে পঢ়িব নোৱাৰি তাৰমানে তেনেকৈ তাত ৱৰ্ড থাকে ন এ বি চি ডি কে এল তেনেকৈ এম কিবাকিবি আঙুলিয়াই দিয়ে তাত আঙুলিয়াই দিয়াৰ পিছত মানে পঢ়ি দিব লাগে মানে আখৰখিনি যদি আপুনি শুদ্ধকৈ ক'ব পাৰে এনেকুৱা নহয় যে আপুনি প্ৰত্যেকটো লেটাৰ বোলে শুদ্ধকৈ ক'ব পাৰে তেনেকুৱা নহয় মই নিজে দুটা দুটামান মই নিজেও ভুল কৰিছোঁ মই দুবাৰ তিনিবাৰ ক'বলগীয়া হৈছে কাৰণ দৌৰি দৌৰি আহি আকৌ অলপ ৰ'দ দিছিলে লং জাম্প মাৰি মানে চকুটো অলপ মূৰা চোৰা মানে অলপ গৰম হৈ থাকে ন মানে কি হ'ব কি নহয় চিন্তাত অলপ টেনশ্যন মেডিকেলটো বা কি হয় বা নকনিত ৰিজেক্ট হ'ব নেকি তেনেকুৱা নহয় নকনিটো আৰামত মানে প্ৰায় মানুহে পাছ কৰিছে কোনো ফেই কৰা নাই নকনি আপোনালোকে চিন্তা কৰিব নালাগে যে নকনিত বুলি অলপ মোৰে নকনি ইমান কিবা লোকৰ নিচিনা বহুত এটা কিবা নহয় হ'লেও মানে পাছ কৰোঁ আৰু মই এছ এছ চি যিটো মোৰ মেডিকেল এক্সপেৰিয়েঞ্চ আছে মই মেডিকেলত কনফিডেণ্টেই আছিলোঁ বাৰু কাৰণ মই যোৱাবাৰ এছ এছ চি যিদিন মোৰ মেডিকেলত মই ফিট হৈ আহিছিলোঁ হ'লেও মই ফাইনেলত আহিলোঁ বাৰু কিন্তু আপোনালোকৰ চিন্তা কৰিব নালাগে আপোনালোকৰ এটা কথা মন কৰিব দেই আপোনালোকৰ যদি চকুৰ প্ৰব্লেম আছে চকু প্ৰব্লেমটো ঠিক কৰক আপোনালোকৰ বেলেগ চেজ টেচবোৰ এইবোৰ হৈ যাব আপোনালোকে এইবোৰ বনাব পাৰিব কিন্তু চকুৰ প্ৰব্লেমটো পটককৈ ঠিক নহয় ন আপোনালোকে যাৰ নেকি অলপ বোলে ডিষ্টেঞ্চ ডিটেঞ্চ বিজন বোলে বিছ ফুট মানুহলৈকে আখৰটো পকিব নোৱাৰে বোলে আঙুলিয়াই দিলে ধৰিব নোৱাৰে এইবোৰ বা কালাৰ বীজন যদি প্ৰব্লেম আছে কালাৰ বীজন বা ডিটেঞ্চ বীজন কিন্তু উলিয়াই দিব কিন্তু এইটোত মানে কোনো মাত দে নাই মানে কাৰণ আপুনি যদি যোৰ বস্তু এটা নেদেখে ফায়াৰ কৰি কেনেকৈ ফায়াৰ কৰিব আপুনি বন্দুকটোলৈ ফায়াৰ কৰিব লাগিব ন আপোনাৰ চকুটো ঠিক হ'ব লাগিব গতিকে চকুটো মেইন মানে বাকী আঙুলি অলপ বেয়া বুলি কিবা কিবি এইবোৰ একো চনে মানে হাত চাত একো নাচালেই মানে এনেকৈয়ে ঠিক মানে পাছ কৰাই দিলে দুটা বস্তুৱে চালে নকনি আৰু প্লেটফুৰটো নাচালেই এনেকৈ পাছ ফ্ৰাই দিলে প্লেটফুৰ বৰ এটা মানে প্লেটফুৰ এনেকৈ এছ এছ চিকটো হোৱাই লৈ যায় আমাক হোৱাইলৈ উল্টা পোলটাকৈ চব প্ৰাইভেট চাইভেট এনেকৈ চাই কিছুমানে সুধি আছে মানে এনেকৈ এছ আই প্ৰাইভেট প্ৰাইভেট পাৰ্ট এনেকৈ চেক কৰে নেকি নহয় একো প্ৰাইভেট পাৰ্ট একো চেক নকৰে আপোনালোকৰ আৰামছে মানে একো মানে ইমান টেনশ্যন ল'বলগীয়া নাই মানে এছ আই আমাৰ মেডিকেলত গতিকে আৰামে ওলাই যাব আৰু কিছুমানে হাইটৰ ক্ষেত্ৰতো উলিয়াই আছে যে হাইটটো মানে বহুত ষ্ট্ৰিক্টলি জুখে নেকি নহয় হাইটো ইমান ষ্ট্ৰিক্টলি জোখা নাই আমত জুখিছে আৰু আমাৰ নিচিনা মানে যোন কামাণ্ডো কেইজনমান আছিলে দেই মানে আমাৰ নিচিনা কষ্ট কৰি মানে কামাণ্ডো যোনটো কনষ্টেবুল কনষ্টেবল কামাণ্ডো লেভেলৰ ল'ৰাখিনি আছে মানে তাত ইহঁতে হাইট জুখি দিছে ইহঁতেও ইহঁতেও গম পায় মানে অলপ যে ল'ৰাখিনি কষ্ট কৰি আহিছে মানে ফেইল কৰিবলৈ নাচায় পাছ কৰাবলৈকে চায় গতিকে গাইছ আপোনালোকে টেনচন নল'ব মেডিকেলটো মানে অকল মেইন ফকাছটো কৰিব লাগে কি চকুটো যাতে ঠিক হৈ থাকে চকুটো পূৰা মোবাইল বেছি নাচাব আপোনালোকে মোবাইল অনবৰতে যাতে পাৱাৰটো গুচি নাযায় এইটো মন কৰিব আৰু মই ইণ্টাৰভিউৰ আগত মই মোবাইল চোৱাও বন্ধ কৰিছিলোঁ অলপ মানে কি কম কমকৈ আৰু মানে ৰাতি বেছিকৈ লাইট অফ কৰাৰ পিছত ডাইৰেক্ট মোবাইলত চাব নালাগে দেই তেতিয়া মানে একদম মানে চকু লালকাল কিবা কিবি নেদেখা নিচিনা হৈ যায় মানে পাৱাৰ কম নিচিনা গতিকে গাইছ আপোনালোকে কি কৰিব একদম একজামটোৰ কাৰণে ভালকৈ প্ৰিপেয়াৰ কৰক আৰু নেক্সট ৰাখি থকা এক্সামবোৰৰ কাৰণে ভালকৈ গাইজ চেচটোৰ কথা কওঁ এক্সোৱেলি চেচটো চিন্তা কৰিবই নালাগে চেছটো আৰামত হৈ যাব চেছটো কিছুমানৰ মানে অলপমান এক বোলে এক চেণ্টিমিটাৰ কম থাকিলেও বোলে মিলাই দিয়ে আৰু পাছফালে দিয়ে ইমান টেনচন নকলগীয়া নাই গতিকে মোৰ চেচটো ক'বলৈ গ'লে মোৰ চেছ কিমান ওলাইছে মোৰ নৰ্মেলি ওলাইছিল গাইজ মোৰ এইট্টি ছিক্স নে এইটি চেভেন আৰু মই দহ বেছি ফুলাইছোঁ পাঁচশে ফুলাব লাগে কিছুমানে পাঁচশে ফুলাব পৰা নাই মই কিন্তু দহ ওলাইছোঁ গাইচ গাইচ মানে এইটো পূৰা ফুলোৱাৰ ছিষ্টেম আছে যদি কোনোবা ফুলাবও নোৱাৰে কমেণ্ট কৰিব গাইজ কেনেকৈ ফুলাব লাগে মই দেখুৱাম মোৰ এছ এছ চিটো মই দহ ফুলাইছিলোঁ আৰু আগৰ কনষ্টেবলতো মই মই যেতিয়া দৌৰিব গৈছিলোঁ তেতিয়াও মই দছ ফুলাইছোঁ গাইজ মোৰ চেচটো মানে বৰ প্ৰব্লেম নাই আপোনালোকৰ যদি কাৰোবাৰ চেছ প্ৰব্লেম আছে এক্সাৰচাইজ কৰক আৰামছে যাতে খোলাবলৈ কিবা কৰক কাৰণ কাৰণ এছ এছ চিটো বহুতক চেচতো ৰিজেক্ট কৰে মানে যাৰ চেছ নাই খোলাব নোৱাৰে তাতো ৰিজেক্ট কৰে গতিকে গাইজ আমাৰ আছাম পুলিচতো চেছটো যথেষ্ট ইম্পৰ্টেণ্ট কাৰণ আপোনাৰ এটা এটা মিনিমাম এটা চেছ লাগিব আৰু খোলাব এক্সপাণ্ড কৰিব লাগিব আপোনাক লাগিব গতিকে গাইজ প্ৰেক্টিচ কৰক পঢ়ক আৰু পঢ়া শুনাটো ৰাখিবই লাগিব উইদাউট ষ্টাডি আপোনাৰ একো নাই আপুনি পঢ়িবই লাগিব কাৰণ পঢ়ি পিনি আপুনি এক্সামটো কোৱালিফাই কৰাৰ পিছতহে এইখিনি পাব যদি আপুনি এইখিনি মানে পাছ কৰিবই নোৱাৰে আপোনালোকে এইখিনি জানিবা কি কৰিব গতিকে গাইজ পঢ়া শুনাটো ফাৰ্ষ্ট প্ৰায়ৰিটি পঢ়াটো দিয়ক বাকীবোৰ পিছত যি কি নহওক একদম বাদ দিয়ক পঢ়ক থেংক ইউ গাইজ বেষ্ট অফ লাখ আপোনালোকে লাগি থাকক